মই বেলগুৰ পৰা গাড়ী লৈ আহি আছো। টোল গেটত যেতিয়া মোৰ টোল কাটা নাই তেতিয়া মোক দুই তিনি মিনিট ৰখাই দিছে। মই কৈছো যে আপোনালোকৰ চি চিটো চেঞ্জ কৰি লওক হে। তেতিয়ালৈকে মোক মই পিছত দুই তিনি মিনিটৰ মই কৈছো যে মোৰ হাতত ৰিচিপ আছে যে আপোনালোকে দহ ছেকেণ্ডৰ ওপৰত থৈ গ'লে টোলটো ফ্ৰী দিব লাগে আমাক। অত্যন্ত কেৰে ফিলি দিওঁ হে। তাৰপিছত এই দাদাখন মোৰ গাড়ী পিছফালে আছে, তেওঁ কৈছে অ ভাই গালি নিদিবি হে, ইয়াত কিবা বেয়া বস্তু কোৱা নাই নহয়, আপুনি গালিকে দিছে। তেতিয়া আৰু এটা ওলাইছে, ওলাই পেলাই সিও গালি দি আছে হে। গালি দি পেলাই সিহঁতে তিনি চাৰিজনে একেলগে গোট খাই গ'ল হে। এই অফিচাৰজন আছিলে, অফিচাৰজনৰ সন্মুখত মোক মাৰি আছে, অফিচাৰজন এনেকুৱা এনেকৈ থিয় আছে, ভিডিঅ' আছে মোৰ হাতত, স্ক্ৰীণ ভিডিঅ' ফটেজ, দাদা মোক মাৰপিট কৰি মাৰপিট কৰি আছে, পাঁচ ছয় চাৰিজনে মাৰিছে। নিয়ম আছে পঁচিশ ছেকেণ্ড ত্ৰিছ ছেকেণ্ডৰ ওপৰত নাকাটিলে আপুনি আমাক ফ্ৰী দিব লাগিব। মই ভাঙি তাকো মই পাঁচশ টকা কাটি দিম, মোৰ হাতত পাবা। গতিকে এই গাড়ীতে মোৰ পিছফালে আছে, মোৰ ট্ৰেভেলাৰৰ গাড়ী, ট্ৰেভেলাৰ গাড়ী হয় তেতিয়া মোক কৈছে আৰু পাছ তেতিয়া মোক কৈছে যে আপুনি মই বেলগুৰ পৰা গাড়ী লৈ আহি আছো। টোল গেটত যেতিয়া মোৰ টোল কাটা নাই তেতিয়া মোক দুই তিনি মিনিট ৰখাই দিছে। মই কৈছো যে আপোনালোকৰ চি চিটো চেঞ্জ কৰি লওক হে। তেতিয়ালৈকে মোক মই পিছত দুই তিনি মিনিটৰ মই কৈছো যে মোৰ হাতত ৰিচিপ আছে যে আপোনালোকে দহ ছেকেণ্ডৰ ওপৰত থৈ গ'লে টোলটো ফ্ৰী দিব লাগে আমাক। অত্যন্ত কেৰে ফিলি দিওঁ হে। তাৰপিছত এই দাদাখন মোৰ গাড়ী পিছফালে আছে, তেওঁ কৈছে অ ভাই গালি নিদিবি হে, ইয়াত কিবা বেয়া বস্তু কোৱা নাই নহয়, আপুনি গালিকে দিছে। তেতিয়া আৰু এটা ওলাইছে, ওলাই পেলাই সিও গালি দি আছে হে। গালি দি পেলাই সিহঁতে তিনি চাৰিজনে একেলগে গোট খাই গ'ল হে। এই অফিচাৰজন আছিলে, অফিচাৰজনৰ সন্মুখত মোক মাৰি আছে, অফিচাৰজন এনেকুৱা এনেকৈ থিয় আছে, ভিডিঅ' আছে মোৰ হাতত, স্ক্ৰীণ ভিডিঅ' ফটেজ, দাদা মাৰপিট কৰি মাৰপিট কৰি আছে, পাঁচ ছয় চাৰিজনে মাৰিছে।